গছ থাকিলেহে আমি জীয়াই থাকিম, আৰু গছপুলি ৰোপণ কৰিলে নহ'ব, গছপুলি প্ৰতিপালনো কৰিব লাগিব। আৰু সেই বাৰ্তা লৈ কলিয়াবৰ এজন শিক্ষকে নিজৰ মাটিত প্ৰায় আঢ়ৈ বিঘা মাটিত ৰোপণ কৰিছে মূল্যৱান মেঘনি গছ। আৰু মই দেখুৱাম দৃশ্য এয়া সেই খেতিডৰা য'ত তেওঁ বিগত যি বিশ্ব পৰিৱেশ দিৱসৰ দিনাই প্ৰায় 600 পুলি ৰোপণ কৰিছিল আঢ়ৈ বিঘা মাটিত। আজি এবছৰত এনেদৰে ঠন ধৰি উঠিছে এই গছপুলিসমূহ। আজি গৈ শিক্ষকগৰাকীয়ে এই মুহূৰ্ততো দেখা গৈছে গছপুলি ৰোপণ কৰি আছে। এই মুহূৰ্ততো তেওঁ এই বাৰীডৰাত গছপুলি ৰোপণ কৰিছে। আমি পোনে পোনে দেখুৱাই আছোঁ দৃশ্য। এইগৰাকী শিক্ষক ৰঞ্জিত ভট্টাচাৰ্য, তেওঁ শিক্ষকতাৰ লগতে বিভিন্ন কৃষিকাৰ্যৰ কৰি আহিছে আৰু সমাজক বিভিন্ন বাৰ্তা দি আছে যে গছপুলি ৰোপণ কৰিলেই নহ'ব, গছপুলি প্ৰতিপালনো কৰিব, প্ৰতিপালনো কৰিব লাগিব, তেতিয়াহে এই ধৰা সেউজীয়া হৈ যাব। আমি পোনে পোনে শিক্ষকগৰাকীৰ পৰা মন্তব্য ল'ম, আপুনি এই যি গছপুলি কেতিয়া ৰুইছিলে, কেনেদৰে পৰিকল্পনা কৰিছিলে, কেনেদৰে এই চিন্তা মনলৈ আহিল? আচলতে আমাৰ এই অঞ্চলটো কাজিৰঙা বনাঞ্চলৰ ৰাষ্ট্ৰীয় উদ্যানৰ ষষ্ঠ সংযোজন। আপোনালোকে যি ঠাইত দেখিছে গছ গছনিসমূহ, এই স্থানতে বনৰীয়া হাতী আহি দুদিন তিনিদিনকৈ থাকে আৰু আমি বন্য জীৱ জন্তুৰ লগত সহৱস্থান কৰি থাকিবলগীয়া হৈছে। গতিকে মই এটা সপোন দেখিলোঁ যে মাটিখিনি অনাবাদী হৈ থকাতকৈ ই আবাদী হ'ব লাগে আৰু জীৱ জন্তুৰ পৰাও সুৰক্ষিত হ'ম, সেইবুলি এই কাম কৰিবলৈ গ'লোঁ। আৰু এই কাম কৰিবলৈ যাওঁতে মোৰ জ্যেষ্ঠ দুগৰাকী খুৰাইদেউ উপেন ভট্টাচাৰ্য আৰু কুশদেৱ ভট্টাচাৰ্য, তেওঁলোকেও সঁহাৰি জনালে। তেওঁলোকৰ আন্তৰিক সদিচ্ছাত ইয়াত বৃক্ষৰোপণ কাৰ্যসূচী আৰম্ভ কৰিছিলোঁ যোৱা বছৰৰ অক্টোবৰ 3 তাৰিখৰ পৰা, আৰু এনেকৈয়ে সেই কামটো সমাপ্ত হ'ল। আৰু মই ভাবোঁ যে এটা জাতিক কৰ্ম সংস্কৃতিয়ে চিৰ উজ্জীৱিত কৰি ৰাখে, গতিকে কৰ্ম সংস্কৃতি আমাৰ প্ৰয়োজন। আজিকালি নিবনুৱাৰ সমস্যা এটা ভয়াৱহ সমস্যা, গতিকে অনাবাদী মাটিক আবাদী কৰি এনেদৰে যদি উচ্চ মানদণ্ড সম্পন্ন বৃক্ষৰোপণ কৰে তেন্তে মানুহে এটা স্থায়ী কৰ্মসংস্থাপনৰ সুবিধা পায়। কি গছ পুলি ৰুইছে আপুনি? মই ইয়াত লগাইছোঁ মেহগনি আৰু চেগুন গছ। এয়া গছ লেবৰেটৰীত কৰা গছ, শিৱশক্তি এগ্ৰিটেক লিমিটেড এগ্ৰিটেক লিমিটেডৰ পৰামৰ্শক্ৰমে মই এই কামটো কৰিছোঁ। মোৰ মোমাইদেউ নৰেন শৰ্মা, তেখেতে ইয়ালৈ পঠিয়াই দিছিলে নীৰজ বৰাক যে তেওঁ কৃষিৰ প্ৰতি ৰাপ আছে, তেওঁ এইটো কাম কৰিব পাৰে বুলি। মোৰ ককাদেউ হাইস্কুলৰ শিক্ষক আছিল যদিও এজন আদৰ্শ খেতিয়ক আছিল, মোৰ দেউতাও এগৰাকী আদৰ্শ খেতিয়ক আছিল। গতিকে এই মোমাইদেউৰ পৰামৰ্শ আৰু মই ভবা সপোনটো দুয়োটা একে হোৱাৰ বাবে ই সাকাৰ ৰূপ পাবলৈ সক্ষম হৈছে। কিমান পুলি ৰোপণ কৰিছে? ইয়াত 670টা পুলি আছে। ইয়াৰ পুলি এটা ডাঙৰ হ'ব, ডাঙৰ এটা প্ৰকাণ্ড গছ হ'ব, তেতিয়া কেনেকুৱা মূল্য হ'ব বুলি কোম্পানীয়ে আমাক যিটো কথা কৈছে যে ই মেহগনি গছে 5 বছৰ মূৰে মূৰে এটা ফল দিব আৰু সেই ফলটো পতঞ্জলি আৰু ডাবৰ লৈ যাব। এজোপা গছত 5-7 কেজিকৈ ফল হয় আৰু সেই ফলৰ জৰিয়তে মানে আমাৰ যিটো আয়ুৰ্বেদিক ঔষধ প্ৰস্তুত কৰে ডাবৰ পতঞ্জলি, আৰু একোজোপা গছত ফলৰ কোৱালিটি লৈ 1000-3000 টকা হয়। গতিকে সেইটো এটা উপৰুৱা ইনকম হ'ব। আৰু যি মেহগনি আৰু চেগুন গছ তাৰ আন্তঃৰাষ্ট্ৰীয় মূল্য আছে, আৰু যোনে গছ কৰে তেওঁলোকে নিজেও মাৰ্কেটিং কৰিব পাৰে বা কোম্পানীৰ যদি ইচ্ছা কৰে কোম্পানীৰ জৰিয়তেও মাৰ্কেটিঙৰ সুবিধা আছে। আৰু তেওঁলোকে গছ ৰোৱাতেই দায়িত্ব শেষ কৰা নাই, তেওঁলোকে পষেকে মাহেকে আহি ইয়াত ভিজিট কৰে আৰু আমাকো উৎসাহিত কৰিছে। আৰু এই কোম্পানীৰ যিসকল সতীৰ্থ তেওঁলোকক মই ধন্যবাদ জনাইছোঁ যে তেওঁলোকে যি প্ৰতিশ্ৰুতিৰে আমাক চুক্তিবদ্ধ কৰিলে আৰু এই দীঘলীয়া কালচোৱাত তেওঁলোকে সেইদৰেই আমাক উৎসাহিত কৰিছে। গতিকে কোম্পানী আমাৰ দৃষ্টিত মানে এটা গ্ৰহণযোগ্য কোম্পানী, আৰু আন আন ব্যক্তিও যদি এই বৃক্ষৰোপণ কৰিব খোজে তেন্তে সেই কোম্পানীটোৰ জৰিয়তে যদি বৃক্ষৰোপণ কৰে তেওঁলোকে তেওঁলোকৰ পৰা উৎসাহিত হ'ব আৰু দিহা পৰামৰ্শৰ দৰে লৈ এই কামবিলাক আগবঢ়াই নিব পাৰিব। নিশ্চয়কৈ মই পুনৰ এদিন তেওঁ বাৰীডৰা দৃশ্য দেখুৱাম। এয়া প্ৰায় ঠন্দৰি উঠিছে গছপুলিসমূহ যি বিগত বৰ্ষত ইয়াৰ ৰোপণ কৰিছে। আৰু এইগৰাকী শিক্ষক ৰঞ্জিত ভট্টাচাৰ্য কলিয়াবৰ এজন আদৰ্শ শিক্ষক, তেওঁ সমানতালকৈ কিন্তু এনেদৰে কৃষিকাৰ্য কৰি সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে। আৰু এই যিসমূহ গছ ভৱিষ্যতে ডাঙৰ হ'ব, ইয়াৰ পৰা উপাৰ্জনমুখী হ'ব, তেওঁ যথেষ্ট উপাৰ্জন ইয়াৰ পৰা আহৰণ কৰিব পাৰিব। আৰু এনেদৰে দেখা গৈছে কলিয়াবৰ এজন শিক্ষকে শিক্ষকতাৰ লগতে বৃক্ষৰোপণে সকলোৱে দৃষ্টি আকৰ্ষণ কৰিছে।